Namaskar, প্রিয় শিক্ষক শিক্ষয়িত্রীসকল আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছো আজিৰ পাঠদান কাৰ্যসূচী বিষয়টি কোর্স 509 ৰ পৰা লোৱা গৈছে আজিৰ পাঠদান কাৰ্যসূচীৰ বিষয়টি হৈছে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ইতিহাসৰ গুৰুত্ব সমাজ বিজ্ঞানৰ অংশ হিচাপে ইতিহাসৰ গুৰুত্ব বুলি ক'লে আমি বুজিব লাগিব যে ইতিহাস হৈছে সমাজ বিজ্ঞানৰ এক অবিচ্ছেদ্য অংশ অৰ্থাৎ ইতিহাস অধ্যয়ন সমাজ বিজ্ঞান অধ্যয়নৰ অন্তৰ্গত এতিয়া সমাজ বিজ্ঞানৰ অন্তৰ্গত বিষয় হিচাপে ইতিহাসৰ বিষয়টি যেতিয়া আমি এটা শ্ৰেণীকোঠাত পঢ়াবলৈ বা বুজাবলৈ যাম সৰ্বপ্ৰথমে ইতিহাস মানে কি বা ইতিহাসৰ বিভিন্ন ধাৰণাসমূহ সেই বিষয় জনাটো উচিত ইতিহাসৰ সংজ্ঞা দিয়াৰ আগতে আজি আপোনালোকৰ সৈতে প্ৰথমে মই সমাজ বিজ্ঞানৰ ধাৰণাৰ বিষয়ে কিছু আলোচনা কৰিবলৈ বিচাৰিছো সমাজ বিজ্ঞান হৈছে এনেকুৱা এটা বিষয় যিটো বিষয় সমাজৰ অধ্যয়নৰ লগত জড়িত হৈ আছে গতিকে সমাজ অধ্যয়ন হৈছে এক বিশাল পৰিসৰৰ অধ্যয়ন ই অনুসন্ধান কৰে সমাজৰ বিভিন্ন দিশ এতিয়া সমাজৰ বিভিন্ন দিশৰ লগত অকল ইতিহাসৰ অধ্যয়নে জড়িত হৈ থকা নাই সমাজৰ বিভিন্ন দিশৰ লগত জড়িত হৈ আছে সামাজিক সাংস্কৃতিক ৰাজনৈতিক ভৌগোলিক ইত্যাদি বিভিন্ন দিশ সমাজ অধ্যয়নৰ বিষয়ৰ লগত অৰ্থাৎ সমাজৰ লগত জড়িত হৈ আছে এই সকলোখিনি দিশক সাঙুৰি লয় ইতিহাসৰ অধ্যয়নে গতিকে সমাজ অধ্যয়ন হৈছে এনেকুৱা এটা সংহত পাঠ্যক্ৰমৰ বিষয় যিটো বিষয়ত সাঙুৰ খাই আছে বিভিন্ন দিশ সমাজৰ গতিকে ইতিহাস অধ্যয়নকো আমি এক সংহত পাঠ্যক্ৰমৰ অংশ হিচাপে গ্ৰহণ কৰিব পাৰোঁ কাৰণ ইতিহাসে অধ্যয়ন কৰে অতীত বৰ্তমান আৰু ভৱিষ্যতৰ সমাজখনক ইতিহাসে অধ্যয়ন কৰে সময় আৰু সময়ৰ ব্যৱধানক গতিকে ইতিহাস অধ্যয়ন হৈছে এনেকুৱা এটা বিষয় যিয়ে আমাক উৎসাহ উদ্দীপনা আৰু অনুপ্ৰেৰণা যোগোৱাৰ লগতে আমাক এটা শুদ্ধ সিদ্ধান্ত ল'বলৈ সক্ষম কৰায় গতিকে সমাজ বিজ্ঞানৰ পাঠ্য অসমৰ অংশ হিচাপে ইতিহাসৰ গুৰুত্বৰ বিষয়ে আজি আপোনালোকৰ সৈতে আলোচনা কৰিম ইতিহাস শব্দটোক ইংৰাজীত হিষ্টৰী বুলি কোৱা হয় এই ইংৰাজী শব্দ হিষ্টৰী টু গ্ৰীক শব্দ হিষ্টৰিয়াৰ পৰা তুলি লোৱা হৈছে আৰু ইয়াৰ অৰ্থ হৈছে অনুসন্ধান কৰা গৱেষণা কৰা বিচাৰি উলিওৱা ইত্যাদি গতিকে আমি গম পাইছোঁ যে ইতিহাস শব্দটো হিষ্টৰিয়া নামৰ গ্ৰীক শব্দৰ পৰা লোৱা গৈছে আৰু সেই হিষ্টৰিয়া শব্দটোৰ অৰ্থ হৈছে অনুসন্ধান কৰা গৱেষণা কৰা বা বিচাৰি উলিওৱা গতিকে এই তিনিটা শব্দ অনুসন্ধান গৱেষণা আৰু বিচাৰি উলিওৱা গোটেই তিনিটা শব্দ জড়িত হৈ আছে তথ্য সংগ্ৰহ কৰাৰ লগত গতিকে এই তথ্যসমূহ ক'ৰ পৰা সংগ্ৰহ কৰিব অতীতৰ পৰা সংগ্ৰহ কৰিব অৰ্থাৎ অতীত মানে এইটো নহয় যে বহুত দিন আগতে ঘটনা সংঘটিত হৈ গৈছিল অতীত আমাৰ যোৱাকালিৰ কাৰ্যৱলীও অতীত হ'ব পাৰে গতিকে শিক্ষকজনে যেতিয়া ইতিহাসৰ ধাৰণাৰ সম্যক জ্ঞান ল'ব যে ইতিহাস মানে অকল অতীতৰ বিৱৰণীয়ে নহয় ইতিহাস আমি আজিও গঢ়ি তুলিব পাৰোঁ সেই মনোভাৱ লৈ যদি শিক্ষকজনে এই ইতিহাসৰ বিষয়টি যদি ছাত্ৰ ছাত্ৰীক বুজাবলৈ বা পঢ়াবলৈ যায় তেতিয়াহে ইতিহাসৰ অধ্যয়নৰ উদ্দেশ্যসমূহ ফলপ্ৰসূ হ'ব অৰ্থাৎ ইতিহাস মানে অকল অতীতৰ বিৱৰণীয়ে নহয় ইতিহাস মানে হৈছে অনুসন্ধান কৰা আৰু এই অনুসন্ধান অকল অতীতৰ অনুসন্ধানৰ লগত জড়িত হৈ থকা নাই এই অনুসন্ধান বৰ্তমানৰ অনুসন্ধানৰ লগতো জড়িত হৈ আছে আমি বৰ্তমান যিবোৰ কৰ্ম কৰোঁ সেই কৰ্মবোৰে দুদিনৰ পাছত অতীত হৈ যায় গতিকে আমি শিশুসকলক এনেকৈ উৎসাহিত কৰিব লাগে ইতিহাস পঢ়াবলৈ যাওঁতে যে তেওঁলোকে এখন নতুন ইতিহাস এখন নতুন সমাজ গঢ়িবলৈ সক্ষম হয় সেই উদ্দেশ্য আগত ৰাখিহে শিক্ষকজনে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ইতিহাসৰ বিষয়বস্তুসমূহ আগুৱাই নিয়াটো উচিত যিহেতু বৰ্তমান যান্ত্ৰিকতাৰ যুগত মানুহে নৈতিক প্ৰমূল্যবোধ হেৰাই পেলাইছে গতিকে এই ক্ষেত্ৰত শিক্ষকজনৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ যিহেতু কোঠাৰী কমিশ্যনত কোৱাই হৈছে যে দ্য ডেষ্টিনি অফ ইণ্ডিয়া ইজ বিং শ্বেপড ইন হাৰ ক্লাছৰুম গতিকে এটা শ্ৰেণীকোঠাতে এজন শিক্ষক এজন শিশুৰ ভৱিষ্যত গঢ় লৈ উঠে আৰু এই চাৰিবেৰ শ্ৰেণীকোঠাৰ মাজতে এজন শিক্ষকে এটি শিশুক ভৱিষ্যতৰ সুনাগৰিক হৈ গঢ়ি তুলিবলৈ উৎসাহ বা অনুপ্ৰেৰণা যোগাব পাৰে গতিকে এই ক্ষেত্ৰত সমাজ বিজ্ঞানে যিহেতু সমাজক অধ্যয়ন কৰে গতিকে সমাজ বিজ্ঞান শিক্ষকৰ ভূমিকা অতিকৈ গুৰুত্বপূৰ্ণ আৰু যিহেতু সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ইতিহাসকো অন্তৰ্ভুক্ত কৰা হৈছে গতিকে ইতিহাস অধ্যয়ন হৈছে এক এনেকুৱা এক অধ্যয়ন যোনটো অধ্যয়নৰ জৰিয়তে
অতীত বৰ্তমান আৰু ভৱিষ্যত হাঙৰ খাই থাকে গতিকে শিক্ষকজনে শিশুসকলৰ অতীত বৰ্তমান আৰু ভৱিষ্যত বিভিন্ন দিশবোৰ শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিবলৈ গৈ এই ইতিহাসৰ উদ্দেশ্যসমূহ মনত ৰাখি শিশুৰ দক্ষতা বিকাশ সাধন কৰিবলৈ যায় যাতে অৰ্থাৎ শিশুবোৰক ইতিহাসৰ ধাৰণা দিবলৈ যাওঁতে শিশুবোৰক এইটোকৈ উৎসাহিত কৰিব লাগিব যে তোমালোকেও যাতে এই ইতিহাস অধ্যয়নৰ জৰিয়তে এখন নতুন ইতিহাস বা এখন নতুন শান্তি আৰু শৃংখলাবদ্ধ সমাজ গঢ়িবলৈ সক্ষম হোৱা এনেদৰে শিশুবোৰক সচেতনতা জাগ্ৰত কৰি এজন শিক্ষকে ইতিহাসৰ বিষয়সমূহ আগুৱাই নিয়াটো উচিত এতিয়া আহক আমি ইতিহাস অধ্যয়নৰ অৰ্থাৎ ইতিহাসৰ বিভিন্ন বৈশিষ্ট্যসমূহৰ বিষয়ে আলোচনা কৰোঁ ইতিহাসে মানৱৰ বিষয়ে অধ্যয়ন কৰে ইতিহাসে বৰ্তমানৰ বিষয়ে বিৱৰণী দিয়ে ইতিহাস হৈছে অতীত আৰু বৰ্তমানৰ মাজৰ এক সমাপ্ত নোহোৱা উদ্ধৃতি ইতিহাসে বিৱৰণী দিয়ে অতীতৰ ঘটনাৱলী আৰু এই অতীতৰ ঘটনাৱলীৰ লগত সংগতি ৰাখিয়ে ভৱিষ্যত নিৰ্ধাৰণ কৰিব পাৰি ইতিহাসে মানৱৰ বিষয়ে অধ্যয়ন কৰে বুলি কোৱা হৈছে অৰ্থাৎ ইতিহাসে অধ্যয়ন কৰে মানৱক মানৱৰ কৰ্মৰাজিক ইতিহাসে অধ্যয়ন কৰে মানুহৰ বিভিন্ন কৰ্মৰাজি যিবোৰ সুকৰ্মও হ'ব পাৰে বা কুকৰ্মও হ'ব পাৰে গতিকে যোনবোৰ ভাল কৰ্ম কৰি গৈছে মানুহবোৰে সেইসমূহক শিক্ষকজনে উদঙাই তুলি শিশুসকলৰ মাজত উৎসাহ উদ্দীপনা যোগাবলৈ সক্ষম হয় এজন ইতিহাসৰ শিক্ষকে গতিকে ইতিহাস অধ্যয়নত মানৱৰ অধ্যয়ন যিহেতু জড়িত হৈ আছে গতিকে শিক্ষকজনে এজন ভাল মানৱ গঢ়ি তুলিবলৈও যাতে এই ইতিহাস অধ্যয়নৰ জৰিয়তে সক্ষম হয় ইতিহাসে বৰ্তমানৰ বিষয়ে বিৱৰণী দিয়ে আমি অতীতৰ ব্যৱস্থাৱলীৰ ওপৰত ভিত্তি কৰি বৰ্তমানৰ ব্যৱস্থা পাৰ্থক্য বিচাৰি উলিয়াব পাৰোঁ অৰ্থাৎ আমি চাব পাৰোঁ যে বৰ্তমান সমাজখন কেনেকৈ আগুৱাইছে বৰ্তমান সভ্যতা সংস্কৃতি কিমান দূৰ আগবাঢ়িছে আৰু অতীতৰ সভ্যতা সংস্কৃতি কেনেকুৱা আছিল বৰ্তমানৰ সভ্যতা সংস্কৃতি কেনেকুৱা গতিকে এনেকুৱা অতীত আৰু বৰ্তমানক হাঙুৰ খাই যিহেতু বা মানুহৰ বৰ্তমানটো গঠিত হয় গতিকে বা মানুহৰ ভৱিষ্যতৰ বিভিন্ন দিশ নিৰ্ধাৰণ কৰিব পাৰি গতিকে ইতিহাসৰ অধ্যয়ন বৰ্তমানৰ বিষয়সমূহৰ বিৱৰণী দিয়ে বৰ্তমানৰ বিষয়সমূহ অৰ্থাৎ বৰ্তমানৰ বিভিন্ন কাৰ্যসমূহৰ সিদ্ধান্ত গ্ৰহণ প্ৰক্ৰিয়াত ইতিহাসে সহায় কৰে গতিকে ইতিহাসৰ অধ্যয়নে মানুহক সিদ্ধান্ত গ্ৰহণত সহায় কৰে ইতিহাসৰ অধ্যয়নে মানুহক বৰ্তমানৰ সমাজখন সুস্থিৰ কৰি ৰাখিবলৈ সহায় কৰে গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে ইতিহাসৰ অধ্যয়নে এটা শ্ৰেণীকোঠাত একগোট হোৱা বিভিন্ন শিশুবোৰ যোনবোৰ ভৱিষ্যতৰ সুনাগৰিক হ'বলৈ গৈ আছে বিশেষভাৱে সহায় কৰিবলৈ সক্ষম হ'ব যদিহে ইতিহাস অধ্যয়নৰ শিক্ষকজনে ইতিহাসৰ প্ৰধান উদ্দেশ্যসমূহ আগত ৰাখি শিশুসকলৰ মাজত ইতিহাসৰ ধাৰণাসমূহ দিবলৈ সক্ষম হয় ইতিহাস হৈছে অতীত আৰু বৰ্তমানৰ মাজৰ এক সমাপ্ত নোহোৱা উদ্ধৃতি মানুহৰ কৰ্মৰাজি কেতিয়াও অন্ত নাই মানুহে আজি যোনটো কৰ্ম কৰিছে সেই শেষ নহয় মানুহৰ অভাৱ যেনেকৈ অসীম ঠিক সেইদৰে মানুহৰ মনৰ ইচ্ছা আকাংক্ষাও অসীম মানুহৰ এটা ইচ্ছা পূৰণ হোৱাৰ লগতে মানুহে অন্য এটা ইচ্ছালৈ ঢাবলি মেলে অৰ্থাৎ মানুহৰ দিনক দিনে প্ৰয়োজনীয়তাসমূহো বাঢ়ি যায় বা মানুহে বিভিন্ন কৰ্ম এটা কৰ্ম কৰিয়ে সন্তুষ্টি লাভ নকৰে গতিকে এই ক্ষেত্ৰত আমি শিশুবোৰক কেনেকৈ সুপথেৰে আগুৱাই নিব পাৰিম যাতে তেওঁলোকে এটা কৰ্ম শেষ হোৱাৰ পিছত আনটো কৰ্মলৈ যেতিয়া ঢাবলি মেলে অৰ্থাৎ আনটো কৰ্মলৈ যেতিয়া উৎসাহিত হৈ কৰিবলৈ যায় সেই কৰ্মটো যাতে সমাজৰ শান্তিপূৰ্ণ শৃংখলতা বজাই ৰখাৰ লগত জড়িত হয় সেই সম্পৰ্কে শিক্ষকজনে শিশুবোৰক জাগ্ৰত কৰিব শিশুবোৰৰ মাজত সচেতনতা আনিব লাগিব আৰু এই সচেতনতা সম্ভৱপৰ প্ৰাথমিক পৰ্যায়তে গতিকে এজন প্ৰাথমিক পৰ্যায়ৰ শিক্ষকে এক সুস্থ মনোবল সম্পন্ন শিশু নাগৰিক গঢ়ি তুলিবলৈ সক্ষম হ'ব এই সমাজ বিজ্ঞান অধ্যয়নৰ জৰিয়তে গতিকে যিহেতু ইতিহাস হৈছে অতীত আৰু বৰ্তমানৰ মাজৰ এক সমাপ্ত নোহোৱা উদ্ধৃতি গতিকে মানুহৰ কৰ্মৰাজিৰ কোনো অন্ত নাই আজি বৰ্তমানৰ কৰ্মৰাজি কাইলৈ ইতিহাস ৰচনা কৰিব আৰু ইতিহাসৰ ৰচনাই আকৌ বৰ্তমান ভৱিষ্যত প্ৰজন্মক আগুৱাই নিবলৈ এক নতুন ইতিহাস ৰচনা কৰিবলৈ অনুপ্ৰেৰণা যোগাব এই ক্ষেত্ৰত এই ইতিহাস সমাপ্ত নোহোৱা উদ্ধৃতি এই ধাৰণা শিক্ষকজনে যদি ধনাত্মকভাৱে লৈ শিশুবোৰৰ মাজত সচেতনতা জাগ্ৰত কৰে যে তোমালোকেও তোমালোকৰ কৰ্মৰাজি ভৱিষ্যতলৈ নিৰ্বাচন কৰোঁতে সমাজখনৰ প্ৰতি দায়বদ্ধতা ৰাখি এজন সুনাগৰিক হ'বলৈ শিকা সমাজৰ প্ৰতি থকা দায়বদ্ধতা পালন কৰা
এনেকুৱা ধৰণৰ কিছুমান উৎসাহপূৰ্ণমূলক কথা কৈ ইতিহাসৰ বিষয়সমূহ যদি বুজায় বা পঢ়ায় তেতিয়া ইতিহাস অধ্যয়নৰ যোনটো প্ৰধান উদ্দেশ্য সেইটো ফলপ্ৰসূ হ'বলৈ সক্ষম হ'ব ইতিহাসে বিৱৰণী দিয়ে অতীতৰ ঘটনাৱলী আৰু এই অতীতৰ ঘটনাৱলীৰ লগত সংগতি ৰাখি ভৱিষ্যত নিৰ্ধাৰণ কৰিব পাৰি ইতিহাস হৈছে এক নজনা অতীতৰ বিৱৰণী আৰু এই নজনা অতীতৰ সৈতে আমাৰ বৰ্তমানৰ জনা কথাসমূহ আৰু ভৱিষ্যতৰ হ'বলগীয়া ঘটনাসমূহ সাঙুৰ খাই থাকে ইতিহাস হৈছে এক নজনা অতীতৰ বিৱৰণী অৰ্থাৎ ইতিহাসৰ পাঠসমূহ যেতিয়া এজন শিশুৱে প্ৰাথমিক পৰ্যায়ত প্ৰথম অধ্যয়ন কৰিবলৈ লয় তেতিয়া তেওঁ নাজানে এইখিনি যে ইতিহাস এইখিনি যে অতীতৰ মানুহৰ কৰ্মৰাজি তেওঁলোকে কি পঢ়িবলৈ গৈ আছে কি ধাৰণা ল'বলৈ গৈ আছে শিশুৰ জ্ঞান শূন্য গতিকে প্ৰাথমিক পৰ্যায়ৰ শিক্ষকজনৰ দায়িত্ব হ'ল ইতিহাসৰ ধাৰণাসমূহ সৰ্বপ্ৰথমে শিশুজনক দিয়া যে ইতিহাস মানে কি ইতিহাসৰ গুৰুত্ব কি ইতিহাসে সমাজখনক শান্তি শৃংখলা বজাই ৰাখিবলৈ কেনেকৈ সহায় কৰে সুস্থ শান্তিপূৰ্ণ সমাজ এখন কেনেকৈ গঢ় দিব পাৰি এই ইতিহাস অধ্যয়নৰ যোগেদি ইত্যাদি বিভিন্ন বিষয়বোৰ শিক্ষকজনে কিছু সংখ্যক ধাৰণা প্ৰত্যেকজন শিশুৰ মনলৈ অনাটো উচিত তেতিয়াহে তেওঁলোকে এই ইতিহাসৰ অধ্যয়নক এক নজনা অতীতক আদৰি ল'বলৈ সক্ষম হ'ব আৰু এই নজনা কাৰণ এই নজনা অতীতৰ সৈতে বৰ্তমানৰ জনা কথাসমূহ আৰু ভৱিষ্যতৰ হ'বলগীয়া ঘটনাসমূহ সাঙুৰ খাই থাকে গতিকে শিশুজনে যদি ইতিহাসৰ ধাৰণা মানে কি সেই বিষয়ে নাজানে বা শিশুজনে যদি ইতিহাস অধ্যয়ন কৰিবলৈ কিয় ওলাইছোঁ সেই বিষয়ে যদি তেওঁ অনুভৱো কৰিব নোৱাৰে শিশুজনে তেনেহ'লে ইতিহাস অধ্যয়নৰ উদ্দেশ্যসমূহ ফলপ্ৰসূ কেতিয়াও নহয় কেৱল ইতিহাস অধ্যয়ন কৰি ছাত্ৰ বা ছাত্ৰীজনে নম্বৰ বা মাৰ্কছ পাব বা এটা শ্ৰেণীৰ পৰা আন এটা শ্ৰেণীলৈ তেওঁ পাছ কৰি যাব পাৰিব কিন্তু যোনটো ইতিহাসৰ অধ্যয়ন সমাজৰ উন্নতিৰ লগত জড়িত হৈ আছে সেই বিষয়ে তেওঁলোকে অনুভৱ কৰিব নোৱাৰিব যাৰ ফলত সমাজ বিজ্ঞানৰ যি উদ্দেশ্য নৈতিক প্ৰমূল্যবোধ জগাই তোলা বা সমাজখনক এখন শান্তিপূৰ্ণ সমাজ হিচাপে গঢ় দিয়া সুনাগৰিক গঢ়ি তোলা আত্মবিশ্বাস গঢ়ি তোলা একতা ভাৱ গঢ়ি তোলা এই সকলোবোৰ উদ্দেশ্য পৰা বিৰত থাকিব যদিহে শিশুজনে যিকোনো এটা বিষয় পঢ়িবলৈ যোৱাৰ আগত বিষয়টিৰ উদ্দেশ্যসমূহ বুজি নাপায় গতিকে ইতিহাস পঢ়াবলৈ যাওঁতে শিক্ষকজনে সৰ্বপ্ৰথমে ইতিহাসৰ ধাৰণা শিশুবোৰৰ মনত দিবলৈ সক্ষম হ'ব লাগিব তেতিয়াহে তেওঁলোকে এক নজনা অতীতৰ বিৱৰণীক আদৰি ল'ব পাৰিব আৰু সেই নজনা অতীতৰ বিৱৰণীসমূহৰ পৰা উৎসাহ উদ্দীপনাসমূহ বাছি উলিয়াব পাৰিব আৰু সেই উৎসাহ উদ্দীপনাসমূহৰ জৰিয়তে শিশুবোৰে ছাত্ৰ ছাত্ৰীবোৰে ভৱিষ্যতলৈ বা বৰ্তমানত বিভিন্ন সিদ্ধান্ত ল'বলৈ সক্ষম হ'ব আৰু যিবোৰ সিদ্ধান্ত ভৱিষ্যতৰ ঘটনাৰ লগত সাঙুৰ খাই থাকিব আৰু সেই ভৱিষ্যতৰ ঘটনাসমূহে এটা সময়ত গৈ ইতিহাসৰ ৰচনা কৰিব গতিকে প্ৰাথমিক পৰ্যায়ত শিক্ষকৰ প্ৰধান দায়িত্ব হ'ল প্ৰতিটো বিষয়ৰ সম্যক ধাৰণা শিশুসকলৰ মাজত দিয়া অৰ্থাৎ বিষয়বস্তুলৈ যোৱাৰ আগত প্ৰত্যেকটো বিষয়ৰ প্ৰধান উদ্দেশ্যসমূহ শিশুবোৰক বুজাই দিয়াটো উচিত কাৰণ শিশুৱে জ্ঞান শূন্যহীন এটা মগজু লৈ বিদ্যালয়লৈ আহে তেওঁলোকৰ প্ৰথম সামাজিকীকৰণ প্ৰক্ৰিয়া আৰম্ভ হয় ঘৰখনত আৰু আনুষ্ঠানিক শিক্ষা ল'বলৈ তেওঁলোকে বিদ্যালয়লৈ আহে আৰু এই ক্ষেত্ৰত প্ৰাথমিক বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকলেই শিশুৰ মাতৃ বা পিতৃস্বৰূপ তেওঁলোকৰ ঘৰৰ মা দেউতাৰ পাছত তেওঁলোকে মাক দেউতাক হিচাপে গ্ৰহণ কৰে প্ৰাথমিক বিদ্যালয় শিক্ষক শিক্ষয়িত্ৰীসকলক গতিকে তেওঁলোকে এক জ্ঞান শূন্য মগজুলৈ বিদ্যালয়লৈ আহে আৰু এই ক্ষেত্ৰত তেওঁলোকক যেতিয়া আমি ইতিহাস পঢ়াবলৈ বা সমাজ বিজ্ঞানৰ বিভিন্ন বিষয়সমূহ বুজাবলৈ যাওঁ তেতিয়া আমি যদি অকল ইতিহাস মানে কি লাউড ৰিডিং বা মডেল ৰিডিঙে দিওঁ বা ইতিহাস বিষয়ে আমি বুজাই আছোঁ ছাত্ৰ ছাত্ৰীবোৰক কিন্তু তেওঁলোকে একো ধাৰণা ল'বলৈ সক্ষম হোৱা নাই গতিকে শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি প্ৰাথমিক পৰ্যায়ৰ শিক্ষকজনে ইতিহাসৰ অৰ্থাৎ সমাজ বিজ্ঞান যে সমাজৰ লগত জড়িত এক বিজ্ঞান ই যে নৈতিক প্ৰমূল্যবোধৰ লগত জড়িত হৈ আছে ই সমাজৰ যে বিভিন্ন দিশসমূহ সামাজিক অৰ্থনৈতিক ৰাজনৈতিক ইত্যাদি বিভিন্ন দিশসমূহ আৱৰি লৈ আছে এই বিষয়ে শিশুবোৰক কিছু সংখ্যক ধাৰণা দিয়াটো উচিত এই প্ৰাথমিক পৰ্যায়তে প্ৰাথমিক পৰ্যায়ৰ ভেটি সুদৃঢ় হ'লেহে শক্তিশালী হ'লেহে ভৱিষ্যতৰ এজন সুনাগৰিক গঢ় ল'ব পাৰিব আৰু সমাজখনত শান্তি শৃংখলা বজাই ৰাখিবলৈ সক্ষম হ'ব ইয়াৰ উপৰিও ইতিহাস বুলি ক'লে আমাৰ মনলৈ এইটোৱেই ধাৰণা আহে যে ইতিহাস সময়ৰ লগত জড়িত হৈ আছে কিন্তু সময় এক স্থিৰ গতিতে ৰৈ নাযায় সময় হৈছে গতিশীল সময়
পৰিৱৰ্তনৰ লগত জড়িত আৰু ইতিহাসো পৰিৱৰ্তনৰ লগত জড়িত ইতিমধ্যে আমি কৈছোঁ যে ইতিহাস অতীত বৰ্তমান আৰু ভৱিষ্যতৰ কৰ্মৰাজিৰ লগত জড়িত গতিকে ইতিহাসো হৈছে সময়ৰ গতিৰ লগত সলনি হয় সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ইতিহাসৰ গুৰুত্ব সমাজ বিজ্ঞানে অধ্যয়ন কৰে সমাজ আৰু মানুহৰ মাজৰ সম্পৰ্কৰ বিষয়ে সমাজ বিজ্ঞানৰ বিষয়সমূহে মানুহ আৰু সমাজৰ মাজত সম্পৰ্কৰ ওপৰত জ্ঞান দিয়ে ঠিক সেইদৰে এই সমাজ বিজ্ঞানৰ বিষয়সমূহে মানুহ আৰু সমাজৰ ধাৰণাৰ ওপৰত জ্ঞান দিয়াৰ উপৰিও যুৱ প্ৰজন্মক এখন সুস্থ আৰু সবল সমাজ গঢ়িবৰ বাবেও জ্ঞান দিয়ে সমাজ বিজ্ঞানৰ বিষয়সমূহৰ জ্ঞানে ছাত্ৰ-ছাত্ৰীক সক্ষম কৰাই সমাজৰ লগত জড়িত মানুহৰ কৰ্মৰাজিক প্ৰশংসা কৰিবলৈ আৰু অতীত আৰু বৰ্তমানৰ বিভিন্ন জ্ঞান ধাৰণা সময়ৰ গতিৰ লগত কেনেকৈ সাঙুৰ খুৱাই চলি এখন সুস্থ সমাজ গঢ়িব পাৰি ইত্যাদি সমাজ বিজ্ঞানে অধ্যয়ন কৰে সমাজ আৰু মানুহৰ মাজৰ সম্পৰ্কৰ বিষয় ইতিমধ্যে আমি আলোচনা কৰিছোঁ যে সমাজ বিজ্ঞানৰ অধ্যয়ন জড়িত হৈ থাকে সমাজৰ লগত ই এক বিশাল পৰিসৰক সামৰি লয় গতিকে সমাজ বিজ্ঞান যিহেতু সমাজৰ লগত জড়িত এক বিজ্ঞান সমাজৰ অধ্যয়নৰ লগত জড়িত বিজ্ঞান গতিকে এই অধ্যয়নৰ লগত জড়িত হৈ আছে প্ৰাকৃতিক আৰু মানৱ পৰিৱেশ প্ৰাকৃতিক পৰিৱেশৰ লগত জড়িত হৈ আছে গছ গছনি ঘৰ দুৱাৰ বায়ু পানী মাটি ইত্যাদি বিভিন্ন প্ৰাকৃতিক পৰিৱেশ এই সকলোবোৰক লৈ প্ৰাকৃতিক পৰিৱেশ সংগঠিত হয় আৰু মানৱ পৰিৱেশ বুলি কোৱাৰ লগে লগে আমি মানুহ যোনবোৰ মানুহে আমি প্ৰকৃতিৰ সহায় লৈ আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজনসমূহ পূৰণ কৰোঁ গতিকে এই আমাৰ যে বিভিন্ন দৈনন্দিন কৰ্মৰাজি এই সকলোবোৰ কৰ্মৰাজিৰ লগত প্ৰাকৃতিক আৰু মানৱ পৰিৱেশৰ এক উমৈহতীয়া সম্পৰ্কৰ মাজেৰে আমি চলি আছোঁ গতিকে এই সম্পৰ্কে জ্ঞান শূন্য মগজুলৈ অহা শিশুবোৰ বিদ্যালয়লৈ যে আহে যোনবোৰে ঘৰখন এৰি প্ৰথম প্ৰাথমিক বিদ্যালয় এখনলৈ আহে জ্ঞানৰ ভাণ্ডাৰ বৃদ্ধি কৰিবলৈ জ্ঞান শূন্যহীনৰ পৰা জ্ঞান পূৰ্ণতা কৰিবলৈ তেওঁলোকে বিদ্যালয়লৈ আহে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলক তেওঁলোকে পিতৃ মাতৃস্বৰূপে গ্ৰহণ কৰিবলৈ খোজে গতিকে সেই শিশুসকলক আমি কেনেকৈ সমাজৰ ধাৰণাসমূহ দিম যে শিশুসকলক কেনেকৈ বুজাম যে সামাজিকীকৰণ মানে কি সমাজ মানে কি এই সমাজ বিজ্ঞানৰ অধ্যয়নৰ জৰিয়তে আমি শিশুবোৰক এই বিষয়ে বুজাবলৈ সক্ষম হ'ম গতিকে সমাজ বিজ্ঞান বিষয়সমূহ জড়িত হৈ থাকে যুৱ প্ৰজন্মক এখন সুস্থ আৰু সবল সমাজ গঢ়ি তুলিবৰ বাবে সমাজ বিজ্ঞান জড়িত হৈ থাকে শান্তি আৰু সুশৃংখল সমাজ এখন গঢ়ি তুলিবলৈ সমাজ বিজ্ঞান জড়িত হৈ থাকে মানুহৰ বিভিন্ন অতীতৰ কৰ্মৰাজি আৰু বৰ্তমানৰ কৰ্মৰাজি যি কৰ্মৰাজিক লগ লাগি আমি ভৱিষ্যতৰ যিকোনো সিদ্ধান্ত ল'বলৈ সক্ষম হ'ম গতিকে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ইতিহাসৰ গুৰুত্ব বুলি ক'লে আমি এইটোৱে বুজিম যে ইতিহাস জড়িত হৈ আছে অতীত বৰ্তমান আৰু ভৱিষ্যতৰ কৰ্মৰাজিৰ লগত গতিকে ইতিহাসৰ অধ্যয়নক আমি সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে নুই কৰিব নোৱাৰোঁ এজন শিশুক সুস্থ সবল আৰু উৎসাহী মনোগ্ৰাহী কৰি তুলিবৰ বাবে ইতিহাসৰ অধ্যয়ন নিতান্তই প্ৰয়োজনীয় গতিকে এই ক্ষেত্ৰত শিক্ষকজনে যেতিয়া এটা শ্ৰেণীকোঠাত প্ৰাথমিক পৰ্যায়ত ইতিহাসৰ ধাৰণা দিবলৈ যাব তেওঁ এটা সুপৰিকল্পিত পাঠ পৰিকল্পনা কৰি লোৱাটো নিতান্তই প্ৰয়োজনীয় কাৰণ এটা সুপৰিকল্পিত পাঠৰ জৰিয়তেহে তেওঁ ইতিহাসৰ উদ্দেশ্যসমূহ ব্যাখ্যা কৰিবলৈ সক্ষম হ'ব অন্যথা তেওঁ ইতিহাসৰ ধাৰণা দিবলৈ সক্ষম নহ'ব কাৰণ সুপৰিকল্পিত পাঠ পৰিকল্পনাই এজন শিক্ষকক বিষয়বস্তুৰ গভীৰতম স্তৰলৈ যাবলৈ সক্ষম কৰায় আৰু যাৰ জৰিয়তে শিশু আৰু শিক্ষকৰ মাজৰ যোনটো সম্পৰ্ক সেই সম্পৰ্কও সুদৃঢ় হৈ উঠে কাৰণ শিক্ষকজনে তেওঁৰ উপযুক্ত জ্ঞানৰ জৰিয়তে শিশুসকলক পাঠ পৰিকল্পনা প্ৰস্তুত কৰিবলৈ সক্ষম হয় ইতিহাস অকল অতীতৰ চহকী ৰাজনৈতিক আৰ্থসামাজিক অৱস্থাৰ ধজ্জা বহনকাৰী ঘটনা প্ৰৱাহৰ ধাৰাবাহিক বিৱৰণীয়েই নহয় কেতিয়াবা মানুহৰ বিপৰ্যয়ৰ কাহিনীৰো সাক্ষী হৈ সেই দুঃসহ কাহিনীবোৰৰ বাবে ভৱিষ্যত প্ৰজন্মক অনুশোচনা আৰু আত্মসূচনা কৰাৰো অৱকাশ দিয়ে বৰ্তমানৰ সময়ছোৱাক ভালদৰে বুজিবৰ বাবে অতীতৰ বিষয়ে আমাৰ এটা স্পষ্ট ধাৰণা থাকিব লাগিব অন্যথা আমাৰ বাবে ভৱিষ্যত সদায়
অনিশ্চিত হৈ থাকিব। এই তত্ত্বক সাৰোগত কৰিয়ে প্ৰাথমিক স্তৰতে সাধাৰণতে ইতিহাস অধ্যয়নৰ প্ৰয়োজন। ইতিহাসে অকল মানুহৰ সুকৰ্মৰাজিকে বৰ্ণনা নকৰে, অৰ্থাৎ ইতিহাসে অকল ভাল দিশবোৰে উদঙাই নিদিয়ে, ইতিহাসে উদঙাই দিয়ে বিভিন্ন বিপৰ্যয় কাহিনীসমূহো, বিভিন্ন সমস্যাসমূহ অতীতৰ বা বৰ্তমানৰ লগত জড়িত। কাৰণ বিভিন্ন সমস্যাসমূহ উদঙাই দিয়াৰ ফলত ছাত্ৰ ছাত্ৰীবোৰক যেতিয়া শিক্ষকজনে বিভিন্ন বিপৰ্যয় কাহিনীবোৰ ক'বলৈ সক্ষম হ'ব, তেতিয়া ছাত্ৰ ছাত্ৰীসকলে সেইবোৰৰ পৰাও উৎসাহ গ্ৰহণ কৰিব পাৰিব, কাৰণ উৎসাহ ল'বলৈ সক্ষম হ'ব। কাৰণ বিপৰ্যয় কাহিনীয়ে তেওঁলোকক অনুপ্ৰাণিত কৰিব যে আমি যাতে ভৱিষ্যতলৈ এনেকুৱা বিপৰ্যয়ৰ সন্মুখীন হ'ব লগা নহয়, গতিকে তেওঁলোক সচেতন হ'ব। গতিকে ইতিহাস অধ্যয়ন অকল অতীতৰ চহকী ৰাজনৈতিক আৰ্থসামাজিক ধ্বজাবহনকাৰী ঘটনা প্ৰবাহেই নহয়, ই মানুহৰ বিপৰ্যয় কাহিনীৰো সাক্ষী দাঙি ধৰে। ইয়াৰ উপৰিও ইতিহাসৰ জৰিয়তে বৰ্তমানৰ সময়ছোৱাক আমি ভালদৰে বুজিব পাৰোঁ, অন্যথা আমাৰ বাবে ভৱিষ্যত সদায় অনিশ্চিত হৈ থাকিব। অতীতৰ কৰ্মৰাজিক আগত ৰাখি আমি বৰ্তমানৰ সমাজখন আগুৱাই নিবলৈ পাৰোঁ, অৰ্থাৎ অতীতৰ যোনবোৰ ভাল দিশ আছে সেই দিশবোৰ আগুৱালি লৈ আমি ভৱিষ্যৎ বৰ্তমানটো আৰু সুদৃঢ় কৰিব পাৰোঁ, আৰু যোনবোৰ বেয়া দিশ সেইবোৰৰ পৰা আমি বিৰত থাকি আমাৰ সমাজখন সচেতন কৰিবলৈ সক্ষম হওঁ, যাৰ ফলত আমাৰ ভৱিষ্যত নিশ্চিত হৈ পৰে এখন ভাল সমাজ গঢ়ি তুলিবলৈ। কিন্তু ইতিহাসৰ অধ্যয়নৰ এই ধাৰণা যদি আমি ছাত্ৰ ছাত্ৰীসকলক দিবলৈ সক্ষম নহওঁ এজন সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে, তেতিয়া আমাৰ ভৱিষ্যত অনিশ্চিত হৈ পৰিব। সমাজত শান্তি আৰু শৃংখলাবদ্ধ বজাই ৰাখিবলৈ হ'লে ইতিহাসৰ অধ্যয়ন নিতান্তই প্ৰয়োজন। সমাজ বিজ্ঞানৰ বিষয় হিচাপে ইতিহাসৰ অধ্যয়নে ছাত্ৰ ছাত্ৰীক অন্যান্য বিষয়সমূহৰ বিষয়ে জ্ঞান আহৰণ কৰাত সহায় কৰে। ইতিহাসৰ শিকনে ছাত্ৰ ছাত্ৰীৰ মাজত নৈতিকতাৰ ভাৱ সৃষ্টি কৰাত সহায় কৰে। এই অধ্যয়নৰ ছাত্ৰ ছাত্ৰীৰ মনত দেশভক্তিৰ ভাৱৰ সৃষ্টি কৰায়। সমাজ বিজ্ঞান সমাজৰ লগত জড়িত এক অধ্যয়ন, কিন্তু আমি বৰ্তমান সমাজত দেখিবলৈ পাইছোঁ যে মানুহবোৰ যান্ত্ৰিকতাৰ দিশত ইমানেই আগুৱাই গৈছে যে তেওঁলোকে নিজৰ সন্তানক সময় দিবলৈ নোৱাৰা হৈছে, আৰু এই ক্ষেত্ৰত তেওঁলোককো আমি দোষ আৰোপ কৰিব নোৱাৰোঁ। কাৰণ বৰ্তমান সমাজখন এনেকুৱা এটা যান্ত্ৰিকতাৰ দিশত আগবাঢ়িবলৈ গৈ আছে আৰু আগবাঢ়ি যোৱাটোও উচিত বৰ্তমান প্ৰযুক্তিবিদ্যাৰ যুগত, মানুহ দিনক দিনে আগুৱাই গৈ আছে, গতিকে আমি কাকো দোষাৰোপ কৰিব নোৱাৰোঁ এই ক্ষেত্ৰত। গতিকে এই যান্ত্ৰিকতাৰ যুগত শিশুবোৰক কোনে নৈতিক প্ৰমূল্যবোধৰ ভাৱ জগাই তুলিবলৈ সক্ষম হ'ব? শিশুবোৰে ঘৰখনৰ পিছত প্ৰাথমিক পৰ্যায়লৈ প্ৰথম আহে আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিবলৈ, গতিকে এই ক্ষেত্ৰত শিক্ষকজনে সমাজ বিজ্ঞান বিষয়টোৰ জৰিয়তে শিশুসকলৰ মাজত এই যান্ত্ৰিকতাৰ যুগতো নৈতিক প্ৰমূল্যবোধ জগাই ৰাখিবলৈ সক্ষম হ'ব। গতিকে সমাজ বিজ্ঞানৰ শিক্ষকৰ প্ৰধান কৰ্তব্য হ'ল এখন সচেতন, সুস্থ আৰু শান্তিপূৰ্ণ সমাজ গঠন কৰা, আৰু এই সচেতন, সুস্থ আৰু শান্তিপূৰ্ণ সমাজ গঠনৰ জৰিয়তে সমাজ বিজ্ঞানৰ শিক্ষকজনে পুনৰ সেই নৈতিক আদৰ্শসমূহ গঢ়ি তুলিবলৈ সক্ষম হ'ব। গতিকে শিশুৰ দ্বিতীয় সামাজিকীকৰণ প্ৰক্ৰিয়া আৰম্ভ হয় প্ৰাথমিক পৰ্যায়ত। প্ৰথম সামাজিকীকৰণ প্ৰক্ৰিয়া আৰম্ভ হয় তেওঁ ঘৰখনত, তেওঁ চৌপাশৰ লগত, আৰু তাৰ পাছতে শিশুজনে আহে প্ৰাথমিক বিদ্যালয়খনলৈ। গতিকে এজন সুস্থ নাগৰিক গঢ়ি তুলিবলৈকে সক্ষম হ'ব প্ৰাথমিক পৰ্যায়ৰ শিক্ষকজনে, যেতিয়া তেওঁ প্ৰতিটো বিষয়ৰ ওপৰত সম্যক জ্ঞান থকাৰ লগতে শিশুৰ মানসিকতাৰ ওপৰতো তেওঁ জ্ঞান থাকিব লাগিব, আৰু প্ৰতিটো বিষয়ৰ, অৰ্থাৎ তেওঁ যদি সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে সমাজ বিজ্ঞান মানে কি, সমাজ বিজ্ঞানৰ উদ্দেশ্য কি, সেই বিষয়ে তেওঁ প্ৰথম সচেতন হ'ব লাগিব। তাৰ পাছতহে তেওঁ শিশুৰ সামাজিকীকৰণ প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ সক্ষম হ'ব। আৰু সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ইতিহাসৰ অধ্যয়নে ছাত্ৰ ছাত্ৰীৰ মাজত নৈতিকতাৰ ভাৱ সৃষ্টি কৰাটো সহায় কৰে, আৰু এই ইতিহাস অধ্যয়নৰ জৰিয়তে ছাত্ৰ ছাত্ৰীৰ মাজত মনত শিক্ষকজনে দেশভক্তিৰ ভাৱ জাগ্ৰত কৰিবলৈ সক্ষম হয়। কাৰণ ইতিহাসত বিভিন্ন ধৰণৰ অতীতৰ এনেকুৱা কিছুমান ঘটনা বৰ্ণনা কৰা হৈছে যি আমাৰ দেশ স্বাধীনতা সংগ্ৰামৰ লগত জড়িত হৈ আছে, আমাৰ দেশভক্তিৰ লগত জড়িত হৈ আছে। গতিকে এনেকুৱা উৎসাহ যোগানকাৰী স্বাধীনতাকামী আমি বিভিন্ন ঘটনাসমূহক যদি খুব সুন্দৰভাৱে
গল্প আকারে শিশুসকলক বুজাবলৈ সক্ষম হওঁ তেতিয়া শিশুৰ মনত দেশভক্তিৰ ভাৱ জাগ্ৰত হ'ব। এই অধ্যয়নৰ জৰিয়তে অতীতৰ সামাজিক, অৰ্থনৈতিক, সাংস্কৃতিক আদিৰ ক্ষেত্ৰত আগবঢ়োৱা অৱদানৰ বিষয়ে ধাৰণা লাভ কৰিব পাৰি। ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিৰ বিকাশৰ লগতে বিশ্বৰ বিভিন্ন দেশৰ সভ্যতা সংস্কৃতিৰ বিষয়েও অৱগত হ'ব পাৰি। ইতিহাস অধ্যয়নে ভৌগোলিক অৱস্থিতিৰ বিষয়েও জনাত সহায় কৰে। বিভিন্ন যুগত বিভিন্ন ৰজা চুলতানসকলৰ ৰাজনৈতিক শক্তিৰ বিষয়ে অৱগত হ'ব পাৰি। ইতিহাস অধ্যয়নৰ লগত জড়িত হৈ আছে সামাজিক, অৰ্থনৈতিক, সাংস্কৃতিক আদি বিভিন্ন দিশবোৰ। গতিকে ইতিহাস অধ্যয়নক আমি এক সংহত পাঠ্যক্ৰমৰ অংশ হিচাপে গ্ৰহণ কৰিব পাৰোঁ, কাৰণ ই অকল এটা বিষয়ৰ লগতে জড়িত হৈ থকা নাই, ই সমাজৰ বিভিন্ন বিষয়ৰ লগত জড়িত হৈ আছে, যোনবোৰ বিষয় হৈছে সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক, সাংস্কৃতিক আদি বিভিন্ন দিশ। গতিকে ইতিহাস অধ্যয়ন হৈছে এক সংহত পাঠ্যক্ৰম। গতিকে এই সংহত পাঠ্যক্ৰমৰ জৰিয়তে আমি শিশুৰ বিভিন্ন দিশত শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিব পাৰোঁ। ভাৰতবৰ্ষৰ সভ্যতা সংস্কৃতিৰ লগতে আমি শিশুবোৰক বিশ্বৰ বিভিন্ন দেশৰ সভ্যতা সংস্কৃতিৰ বিষয়েও জ্ঞান দিবলৈ সক্ষম হ'ম, যে সমাজখন দিনক দিনে কেনেকৈ আগুৱাই গৈছে, মানুহৰ বিভিন্ন ক্ৰমবিকাশৰ ফলসমূহৰ বিষয়ে আমি শিশুবোৰক এই ইতিহাস অধ্যয়নৰ জৰিয়তে অৱগত কৰাব পাৰিম। আৰু ইয়াৰ লগতে নিজৰ সভ্যতা সংস্কৃতি, নিজৰ ৰীতি নীতি পৰম্পৰা জনাৰ লগতেই শিশুবোৰে বিশ্বৰ বিভিন্ন দেশৰ সভ্যতা সংস্কৃতিৰ বিষয়ে জানিবলৈ সক্ষম হ'ব। গতিকে ইতিহাস অধ্যয়নৰ প্ৰয়োজনীয়তা প্ৰাথমিক পৰ্যায়ত অতি বিশেষ গুৰুত্বপূৰ্ণ। ইতিহাসে অধ্যয়ন কৰে ভৌগোলিক অৱস্থানৰ বিষয়ে। গতিকে ইতিহাস অধ্যয়ন জড়িত হৈ আছে ভূগোল বিজ্ঞানৰ অধ্যয়নৰ লগতো। গতিকে আমি কৈছোৱে যে ইতিহাস অধ্যয়ন এক সংহত পাঠ্যক্ৰম। গতিকে ইতিহাসে ভূগোল, ৰাজনীতি, অৰ্থনীতি সকলোখিনি দিশ সাঙুৰি লয়। যেতিয়া আমি অতীতৰ শাসন ব্যৱস্থাৱলীৰ কথা জানিব যাওঁ বা ক'বলৈ যায় শিক্ষকজনে এটা শ্ৰেণীকোঠাত, তেওঁ কোনখন দেশৰ ৰজাই বা কোনখিনি ঘটনা ক'বলৈ কৰিছে, সেই ঘটনাখিনি কোনটো ভৌগোলিক স্থানত সংঘটিত হৈছিল, সেই বিষয়ে তেওঁ প্ৰথমে বৰ্ণনা দিব লাগিব। অসম বুৰঞ্জী, ভাৰত বুৰঞ্জী এনেকৈ ভাগ কৰা হৈ থাকে ইতিহাসৰ অধ্যায়বোৰ। গতিকে অসম বুলি কোৱাৰ লগে লগে ভৌগোলিক অৱস্থানৰ কথা আহি পৰে। গতিকে এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে ইতিহাস অধ্যয়ন অকল অতীতৰ বিৱৰণীৰ লগতে জড়িত নহয়, ই ভৌগোলিক অৱস্থান, ভূগোল বিজ্ঞানৰ সৈতেও জড়িত হৈ আছে। গতিকে এই অধ্যয়নৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক আমি এক সংহত জ্ঞান দিবলৈ সক্ষম হ'ম। গতিকে শিক্ষকজনৰ প্ৰতিটো বিষয়ৰ উদ্দেশ্য আগত ৰাখি প্ৰতিটো বিষয় সম্যক জ্ঞান, সুপৰিকল্পিত পাঠ যুগুত ৰখাৰ পাছতহে তেওঁ শ্ৰেণীকোঠাত প্ৰৱেশ কৰাটো উচিত। বিভিন্ন যুগত বিভিন্ন ৰজা চুলতানসমূহৰ ৰাজনৈতিক শক্তিসমূহৰ বিষয়েও আমি এই ইতিহাস অধ্যয়নৰ জৰিয়তে জানিবলৈ পাৰোঁ। ইতিহাসে সকলো ধৰ্মৰ মানুহৰ বিষয়ে অধ্যয়ন কৰে। গতিকে এই শিকনে ছাত্ৰ ছাত্ৰীৰ মনত একতা আৰু ভাতৃত্ববোধৰ ভাৱ জাগ্ৰত কৰায়। ইতিহাসে মহান ব্যক্তিসকলৰ অৱদানৰ বিষয়ে অৱগত কৰায়, যিয়ে ছাত্ৰ ছাত্ৰীক অনুপ্ৰেৰণা দিয়ে। অৱশেষত ইতিহাসৰ অধ্যয়নে ছাত্ৰ ছাত্ৰীৰ স্মৃতিশক্তিৰ বিকাশ কৰায়, যুক্তিবাদী বিচাৰধাৰাৰ বিকাশ সাধন কৰাৰ লগতে কাল্পনিকতাৰ আমোদ লোৱাটো সহায় কৰে। ইতিহাস অধ্যয়ন যিহেতু সমাজৰ বিভিন্ন দিশৰ লগত জড়িত হৈ আছে, গতিকে এই ইতিহাস অধ্যয়নৰ জৰিয়তে আমি বিভিন্ন ধৰ্মাৱলম্বী লোকসকলৰ বিষয়ে ছাত্ৰ ছাত্ৰীসকলক বুজাবলৈ সক্ষম হওঁ। আৰু এটা শ্ৰেণীকোঠাত যিহেতু বিভিন্ন ৰীতি নীতি পৰম্পৰাই পৰিৱৰ্তিত, ছাত্ৰ ছাত্ৰীসকল গোট খাইহি, গতিকে এই ইতিহাস অধ্যয়নৰ জৰিয়তে আমি বিভিন্ন ধৰ্মৰ ঘটনাসমূহক বা বিভিন্ন ধৰ্মৰাজিৰ নীতি নিয়ম, পৰম্পৰা, সংস্কৃতি, সভ্যতা ইত্যাদিৰ বিষয়ে জ্ঞান দিবলৈ যাওঁতে প্ৰতিটো ধৰ্মক আমি ধৰ্মৰ বৈশিষ্ট্য যে সুকীয়া সুকীয়া বা প্ৰতিটো ধৰ্মৰে যে নিজা নিজা মহত্ব আছে, এই বিষয়ে আমি ছাত্ৰ ছাত্ৰীসকলক বুজাবলৈ সক্ষম হ'ম। এখন সমাজত যে বিভিন্ন ধৰ্মৰ মানুহ একেলগে বসতি কৰে, এই ইতিহাস অধ্যয়নৰ জৰিয়তে আমি শিশুসকলক বুজাবলৈ সক্ষম হ'ম। গতিকে এই অধ্যয়নৰ জৰিয়তে শিশুসকলৰ মনত একতা আৰু ভাতৃত্ববোধৰ ভাৱ জাগ্ৰত কৰিবলৈও সক্ষম হ'ম। ইতিহাসে মহান ব্যক্তিসকলৰ অৱদানৰ বিষয়ে অৱগত কৰায়। গতিকে আমি ভাৰতৰ স্বাধীনতা সংগ্ৰামত মহাত্মা গান্ধীৰ ভূমিকা
অথবা জৱাহৰলাল নেহৰুৰ ভূমিকা ইত্যাদি বিভিন্ন মহান ব্যক্তিসকলৰ বা সামাজিক দিশত শ্ৰীমন্ত শংকৰদেৱে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰিছিলে সমাজখন আগুৱাই নিবলৈ ইত্যাদি বিভিন্ন ধৰণৰ অৱদানসমূহৰ বিষয়ে অৱগত কৰাব পাৰি এই ইতিহাস অধ্যয়নৰ জৰিয়তে গতিকে ইতিহাস অধ্যয়ন জড়িত হৈ আছে ছাত্ৰ-ছাত্ৰীৰ অনুপ্ৰেৰণা যুগুতোৱাৰ লগত অবশেষত ইতিহাস অধ্যয়নে আমি ক'ব পাৰোঁ যে ছাত্ৰ-ছাত্ৰীৰ স্মৃতি শক্তিৰ বিকাশ সাধন কৰায় ছাত্ৰ-ছাত্ৰীক যুক্তিবাদী বিচাৰধাৰাৰ বিকাশ সাধন কৰিবলৈ এই ইতিহাস অধ্যয়নে সহায় কৰে শান্তিপূৰ্ণ সমাজ এখনৰ ভেটি সমৃদ্ধ হয় সমাজ বিজ্ঞানৰ জ্ঞানৰ আধাৰত দ্বিধাহীনভাৱে ইয়াৰ জ্ঞানে নৱপ্ৰজন্মৰ সামগ্ৰিক স্থিতিক সবল কৰাৰ লগতে ভৱিষ্যত প্ৰজন্মৰ বাবেও এক সূক্ষ্ম আৰু ৰুচিসন্মত মানসিকতাৰে বাট মুকলি কৰে গতিকে আজিৰ পাঠ্যক্ৰমৰ আলোচনাৰ জৰিয়তে আমি এইটো গম পালোঁ যে ইতিহাস হৈছে সমাজ বিজ্ঞানৰ এক অবিচ্ছেদ্য অংশ ইতিহাস অধ্যয়ন হৈছে এক সংহত পাঠ্যক্ৰম যাৰ লগত জড়িত হৈ আছে এখন সমাজ আৰু সেই সমাজখনৰ অতীত বৰ্তমান আৰু ভৱিষ্যত জড়িত হৈ আছে এই ইতিহাস অধ্যয়নৰ লগত গতিকে ইতিহাসক আমি ইতিহাসৰ অধ্যয়নক সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে আমি নুই কৰিব নোৱাৰোঁ এজন সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে যেতিয়া প্ৰাথমিক পৰ্যায়ত ইতিহাসৰ ধাৰণাসমূহ ছাত্ৰ-ছাত্ৰীবোৰক দিবলৈ যাব তেওঁ বিভিন্ন প্ৰক্ৰিয়া অৱলম্বন কৰাটো উচিত কাৰণ শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখিহে তেওঁ সমাজ বিজ্ঞানৰ ধাৰণাসমূহ শিশুবোৰক দিবলৈ লাগিব গতিকে ইতিহাসৰ বিষয়সমূহ যেতিয়া শিশুবোৰক পঢ়াবলৈ বা শিকাবলৈ যাব শিক্ষকজনে তেওঁ বিভিন্ন ধৰণৰ নীতি বা সমল বিভিন্ন ধৰণৰ সমল শিক্ষণ সঁজুলি ব্যৱহাৰ কৰিব পাৰে ধৰি লওক তেওঁ ইতিহাসৰ অতীতৰ ঘটনাৱলী এটা বিৱৰণ দিবলৈ গৈছে তেতিয়া তেওঁ শিশুসকলক কেনেকৈ আকৰ্ষিত কৰিব তেওঁ সাধু বা গল্প কোৱা সুৰেৰে শিশুসকলক আকৰ্ষিত কৰিবলৈ লাগিব অন্যথা শিশুবোৰে ইতিহাস অধ্যয়নত মনোনিৱেশ নকৰিব ইয়াৰ উপৰিও তেওঁ চাৰ্ট ব্যৱহাৰ কৰিব পাৰে বিভিন্ন ধৰণৰ মডেল ব্যৱহাৰ কৰিব পাৰে বা বিভিন্ন ধৰণৰ চাৰ্টবোৰত শাসন ব্যৱস্থালৈ হওক বা অতীতৰ উৎসাহজনক কিছুমান কথা মহান ব্যক্তিৰ লিখনিসমূহ সেই চাৰ্টসমূহত লিখি ছাত্ৰ ছাত্ৰীবোৰক উৎসাহ যোগাবলৈ তেওঁলোকৰ মনোযোগ আকৰ্ষণ কৰিবলৈ চেষ্টা কৰিব পাৰে ইয়াৰ উপৰিও ইতিহাসৰ বিষয়সমূহ বুজাবলৈ যাওঁতে শিক্ষকজনে ক্ষেত্ৰ অধ্যয়ন বা অথবা সমস্যা সমাধান পদ্ধতি ইত্যাদি বিভিন্ন ধৰণৰ কিছুমান পদ্ধতি অৱলম্বন কৰিব পাৰে আৰু অৱশেষত ইয়াকেই ক'ব খোজোঁ যে সমাজ বিজ্ঞান যিহেতু সমাজৰ অধ্যয়নৰ লগত জড়িত হৈ আছে এক বিশাল পৰিসৰৰ অধ্যয়নৰ লগত জড়িত হৈ আছে গতিকে সমাজ বিজ্ঞান বিষয়টো পঢ়াবলৈ যাওঁতে শিক্ষকজনৰ প্ৰথম দায়িত্ব হ'ব শিশুৰ মাজত সামাজিকীকৰণৰ ভাৱ কেনেকৈ জাগ্ৰত কৰিব পাৰি গতিকে এই ইতিহাসক সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে লৈ শিক্ষকজনে যেতিয়া ইতিহাসৰ বিষয়সমূহ ছাত্ৰ ছাত্ৰীবোৰক বুজাবলৈ যাব তেওঁ সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়া ব্যৱহাৰ কৰিব পাৰে আৰু এই সামাজিক অংশগ্ৰহণ প্ৰক্ৰিয়াত তেওঁ শিশুবোৰক বিভিন্ন ধৰণৰ অৰ্থপূৰ্ণমূলক কামত নিয়োগ দলগতভাৱে নিয়োগ কৰাই তেওঁলোকক সক্ৰিয় কৰি ৰাখি ইতিহাসৰ বিভিন্ন বিষয়সমূহ আগুৱাই নিবলৈ সক্ষম হ'ব গতিকে শান্তিপূৰ্ণ সমাজ এখনৰ ভেটি সমৃদ্ধ হয় সমাজ বিজ্ঞানৰ জ্ঞানৰ আধাৰত দ্বিধাহীনভাৱে ইয়াৰ জ্ঞানে নৱপ্ৰজন্মৰ সামগ্ৰিক স্থিতিক সবল কৰাৰ লগতে ভৱিষ্যত প্ৰজন্মৰ বাবেও এক সুস্থ আৰু ৰুচিসন্মত মানসিকতাৰ বাট মুকলি কৰে গতিকে সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে ইতিহাসৰ অধ্যয়নৰ বিষয়ে আমি ইতিমধ্যে অৱগত হ'লোঁ ইতিহাস হৈছে অতীত বৰ্তমান আৰু ভৱিষ্যতৰ কৰ্মৰাজি ইতিহাসে ভৱিষ্য এক সুন্দৰ ভৱিষ্যত গঢ়ি তোলাত সহায় কৰে এক আৰু এই সুন্দৰ ভৱিষ্যত নিৰ্ভৰ কৰিব বৰ্তমানৰ সুদৃঢ় সুশৃংখল পৰিৱেশৰ জৰিয়তে আৰু এই বৰ্তমানটোক সুশৃংখল কৰিব পাৰিব অতীতৰ অনুপ্ৰেৰণাৰ জৰিয়তে গতিকে ইতিহাসৰ অধ্যয়নক সমাজ বিজ্ঞানৰ পাঠ্যক্ৰমৰ অংশ হিচাপে আমি নুই কৰিব নোৱাৰোঁ গতিকে সমাজ বিজ্ঞানৰ শিক্ষকজনে যেতিয়া এই বিষয়টি এটা শ্ৰেণীকোঠাত পঢ়াবলৈ যাব তেওঁ ইতিহাসৰ বিষয়ে সম্যক জ্ঞান লোৱাৰ লগতে ইতিহাসৰ প্ৰতিটো বিষয়ৰ ওপৰত এক সুপৰিকল্পিত পাঠ পৰিকল্পনা যুগুত কৰিহে ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই পাঠদান কাৰ্যসূচী আগুৱাই নিয়াটো উচিত আৰু সৰ্বপ্ৰথমে তেওঁ শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি প্ৰতিটো পাঠ আগুৱাই নিবলৈ লাগিব ধন্যবাদ